অসমীয়া আধুনিক সংগীতৰ ক্ষেত্ৰখনক মহিয়ান কৰি তোলা বিশিষ্ট কণ্ঠশিল্পীসমূহৰ ভিতৰত অন্যতম দিলীপ দাস আৰু ডলি ঘোষ। এই দুগৰাকী কণ্ঠশিল্পীৰ দুটি চিৰসেউজ গীতেৰে সজোৱা হৈছে আজিৰ অগ্নিগড় নিউজৰ বিশেষ শৈল্পিক পৰিক্ৰমা। তেজপুৰৰ নিকটৱৰ্তী বেচেৰিয়া অঞ্চলৰ কণ্ঠশিল্পী সূৰ্য বৰাৰ কণ্ঠত দিলীপ দাসৰ গীতৰ লগতে স্বপ্না বৰাৰ কণ্ঠত ডলি ঘোষৰ এটি চিৰসেউজ গীতেৰে আজিৰ এই অনুষ্ঠান সংগীতেৰে সজাইছে ক্ৰমে মনোজ নাথ, ডক্টৰ হেমন্ত জ্যোতি নাথ, দেৱজিৎ বৰা, প্ৰীতম নাথ, সূৰ্য বৰা আৰু ৰূপজ্যোতিয়ে। জালিকতা বেৰে দি কুহুৰি মাৰিলো,
এই পরিক্রমা যুগুতালে পঙ্কজ বৰুৱাৰ।